নমস্কাৰ বন্ধুসকল, আপোনাক সকলোকে স্বাগতম জানাইছোঁ। ইতিমধ্যে অসম চৰকাৰৰ ফালৰ পৰা এটা নোটিচ আহিছে য'ত উল্লেখ কৰা হৈছে দ্য গভৰ্ণৰ অফ আসাম ইজ প্লিজ টু ডিক্লেয়াৰ লোকেল হলিডে অন 29 অক্টোবৰ 2019 ফৰ বাক্সা, বিশ্বনাথ, লখিমপুৰ, চিৰাং, ওদালগুৰি, শোণিতপুৰ এণ্ড তিনিচুকীয়া ডিষ্ট্ৰিক্ট অন একাউণ্ট অফ ভাইদুজ। ইয়াত উল্লেখ কৰা হৈছে যে ভাইদুজ অৰ্থাৎ ভাতৃৰ দ্বিতীয়াৰ কাৰণে অহাকালি এই উল্লেখিত জিলাসমূহত সকলো চৰকাৰী কাৰ্যালয়সমূহ স্থানীয় বন্ধ ঘোষণা কৰা হৈছে। এটা ভাল খবৰ বহুতৰে কাৰণে। ধন্যবাদ।